অসম গণ পৰিষদ দলৰ সভ্যৱৰ্তী অভিযান মানিকপুৰত। অসম গণ পৰিষদ দলৰ সভ্যৱৰ্তী অভিযান আৰম্ভ হয় আজি পুৱা জপেয়া কমিউনিটি হলত অগপৰ আঞ্চলিক সভাপতি আব্দুল কাদেৰ মজুমদাৰৰ সভাপতিত্বত অনুষ্ঠিত সভাত কংগ্ৰেছ আৰু AUDFৰ প্ৰায় 300 কৰ্মী আনুষ্ঠানিকভাৱে অগপত যোগদান কৰে। আব্দুল জুব্বাৰৰ নেতৃত্বত প্ৰায় 100 AIUDF কৰ্মী অগপত যোগদান কৰে। জপেয়া গাঁও পঞ্চায়তৰ প্ৰাক্তন সদস্য আব্দুল ছালামৰ নেতৃত্বত 100 কংগ্ৰেছৰ কৰ্মী, হবিবুৰ ৰহমানৰ নেতৃত্বত প্ৰায় 50 সহ 300 অগপত যোগদান কৰে। ইয়াৰ পিছত আমাৰ মাজত নতুনকৈ দলত যোগদান কৰা কৰ্মীক অগপৰ নেতা সামেজুদ্দিন ছাপৰ আলীয়ে ফুলাম গামোচাৰে আদৰণি জনায়। নতুনকৈ অগপত যোগদান কৰা লোকসকলে বিধায়ক আব্দুল হাইনাগৰীৰ ব্যৱহাৰ আৰু কাম কাজত অসন্তুষ্ট হোৱাৰ লগতে প্ৰাক্তন বিধায়ক ভূপেন ৰায়ৰ ব্যৱহাৰত সন্তুষ্ট হৈ অগপত যোগদান কৰে বুলি কয়। আপোনাৰ নাম? মোৰ নাম আব্দুল ছালাম। কিমানজন কৰ্মী সহ যোগদান কৰিম? মোৰ লগত 100 ওপৰত হ'ব। প্ৰাক্তন মেম্বাৰ নেকি? মই 2007 পঞ্চায়ত নিৰ্বাচনত কংগ্ৰেছ দলৰ পৰা সদস্য পদত নিযুক্তি পাইছিলোঁ। আব্দুল হাই নাগৰী তাতে মই বহুতবাৰ গৈছোঁ, এক্সপ'জ পোৱা নাই। যিকোনো কামত যাওঁ, ঘূৰি আহোঁ। ভূপেন ৰায় ছাৰৰ তাত যাই মোৰ ভাল লাগিছে। মই আজিৰ পৰা অগপত দলত যোগদান কৰিলোঁ। আমি অগপত দলত ভূপেন ৰায়ৰ মানে ঘৰত গেছোঁ, মানে তাৰ ব্যৱহাৰ পাতিও ভাল পাইছোঁ, সেইকাৰণে আমি নতুন দলত যোগদান কৰিছোঁ। একেদৰে কুকিলা আৰু চালাবিলা গাঁও পঞ্চায়তত কংগ্ৰেছ ত্যাগ কৰি বহু লোক অগপৰ সদস্য পদ গ্ৰহণ কৰে। কিমানজন সদস্য যোগদান কৰিলে? আমাৰ হৰিচৰৰ পৰা প্ৰায় 100 আহিছে, 100 আহিছে। আজি আমাৰ এইখন মিটিঙত আপাতত 300 মানুহ জইন কৰিব, যিহেতু আমি অলৰেডি 400 লিফলেট আৰু আবেদন পত্ৰ এৰিছো, 400ৰ ভিতৰত 325 খন। মানিকপুৰৰ পৰা ইমদাদুল হক, অসম টুডে।